माखासे दुखुनांथाव आरो मुगैथाव जाथाय गसाइगाव महकुमानि सिङाव थानाय रायमना माहारियारि हाग्रामाया फोसाव जाखांनायनि उनाव दासिमाव से बोसोरल' आबुं महर मोन्दों। जों बयबो रायमना माहारियारि हाग्रामाखौ संरैखा खालामनायावसो गोसो होनो नांगौ, नाथाय बेनि उल्थायै दुखुनांथाव हाबा मावनायखौसो जों नुनो मोन्दों। बे जाथायानो जादों गासै 40 सुबुंफोरा हाग्रामा सिङाव हाबनानै दुरुंनि जेजों खास्टि बिस्रि मासे मैखौ दुखुनांथावै बुथारो। बे समावनो जयन्ट फरेस्ट आरो ग्रीन फरेस्ट कन्जार्भेसन सार्भिस प्रभाइडार फसर ग्रुपनि संदाननायाव साथाम दुथां सुरां सिखारिजों लोगोसे मासे जिउ गैयै मै आरो गोफार जं गंसनि लोगोसे दुरुंनि जे स्नि बोखांनो हायो। हमजानाय सुबुंफोरनि मुङा फारियै जीवन टुडु इटुआ बेग आरो गनबि सरेन। আচ্ছা, তিনিজন পোয়াসার লগত এটা মৃত্যু হরিণ উদ্ধার করাইছে, কি কব স্যার? হয়, আজি ৰাতিপুৱা আমাৰ ৱেষ্টাৰ্ণ ৰেঞ্জ ৰাইমনত এটা ইনফৰ্মেশ্যন আহিছিলে যে এনেকুৱা এটা 40 মানৰ পোয়াসাৰ টীম এটা সোমাইছে আমাৰ 6 ৰাইডত, যোনটো য'ৰ পৰা মানে আমাৰ ৰাইমনা নেশ্যনেল পাৰ্কখিনি ষ্টাৰ্ট হৈছে। তো ইনফৰ্মেশ্যন পোৱাৰ লগে লগে আমি দুটা টীম বনালোঁ, দুখন গাড়ী ফুল কৰি মানুহ পঠিয়ালোঁ। তাৰপিছত বহুত অপাৰেশ্যন চাৰ্চ অপাৰেশ্যনৰ পিছত এট লাষ্ট ছাকচেছফুলি ইহঁতক আউট অফ 40 তিনজনক ধৰিবলৈ সক্ষম হৈছে আমাৰ বনকৰ্মী দলে। আৰু ইহঁতৰ লগত এটা ডেড কাৰ্কাচ পোৱা গৈছে হৰিণ এটা বাৰ্কিং ডিয়াৰৰ। তো তাত তৎক্ষণাত ইহঁতক ডিটেইন কৰি পেলাই আমাৰ অফিচত লৈ অহা হৈছে। আৰু এই তিনিজনক আমি এতিয়া মেডিকেলখিনি কৰিলোঁ, মেডিকেল কৰাই পেলাই মেডিকেলৰ কাৰণে পঠিয়াইছোঁ, আহিলে আমি লিগেলি বাকী প্ৰচেছখিনি আমি কৰি যাম। জব্দ কৰিলোঁ আমি আপোনাৰ ইহঁতৰ লগত পাইছোঁ নেট পাইছোঁ, আপোনাৰ স্নেয়াৰ নেট পাইছোঁ 7, স্পিয়াৰ পাইছোঁ 7, হেণ্ডমেড স্পিয়াৰ, আৰু বাৰ্কিং ডিয়াৰৰ এটা ডেড বডি পাইছোঁ। আৰু সিহঁতৰ লগত যিটো বাকী পচাৰ্ছবিলাক আছে, হয় বাকী এতিয়ালৈকে তিনিজনক আটক কৰিলোঁ, ইহঁতক আমি ইনভেষ্টিগেশ্যন কৰিম। এতিয়া যিহেতু খবৰ পাইছিলোঁ যে 40 সোমাইছে, গোটেইকেইজনৰ নাম আমি উলিওৱাৰ চেষ্টা কৰিম, আৰু আমি তাৰপিছত ইনভেষ্টিগেট কৰি ইহঁতকো আমি অতি শীঘ্ৰে আটক কৰাৰ চেষ্টা কৰিম। বাৰ্কিং ডিয়াৰ যিটো আছিল, হয় পচাৰ্ছৰ লগত ডেড বডি অৱস্থাত পোৱা গৈছে নেকি? হয়, ডেড বডি অৱস্থাত পোৱা গৈছে, ডেড আছিলে, ইহঁতক লৈ আনি আছিলে জংঘলৰ পৰা, তেতিয়াই ধৰা হৈছে ইহঁতক। ৰাইমনা নেশ্যনেল পাৰ্ক যিহেতু এইটো নতুন একদম ৰিচেণ্টলি ডিক্লেয়াৰ হৈছে, 1 মাত্ৰ হৈছে, তো ইয়াত আমাৰ মানুহখিনিক বহুতখিনি এতিয়াও এৱেৰ হোৱা বাকী আছে। এইটো একফালৰ পৰা আমি ক'ম যে আমাৰ ডিপাৰ্টমেণ্টৰ অকণমান আমাৰো ভুল আছে, আমি ইমান কমিউনিকেট কৰিব পৰা নাই মানুহখিনিৰ লগত। তাও মানে আগতকৈ কম্পেৰিটিভ যদি আমি কৰোঁ, বহুতখিনি আগৰ পৰা কমিছে ইয়াত, আৰু বিশ্বাস ৰাখোঁ যে মানে আগন্তুকো আমি হেৰি পাম, মানে ফল পাম, মানুহৰ পৰা কোঅপাৰেশ্যন আমি পাই আছোঁ বহুত। তো এইটোৱে আৰু, যিহেতু বেকৱাৰ্ড অলপ হয় জেগাটো, অলপ আনএমপ্লয়মেণ্টৰ প্ৰব্লেমো আছে, হয় এৱেৰনেছ প্ৰগ্ৰাম আমি কৰিব লাগিব বহুতখিনি। তো আশা ৰাখিছোঁ যে ভাল হ'ব মানে।